উচ্ছেদ তো হয়ে গেল বুড়া চাপরি, এটা ওরাঙত হব। এইটোত আমার 15,000 বিঘা, 15,000 বিঘা উদ্ধার হল। আজি তো হাতি আহি গল, যোৱাকালি রাতে অলরেডি হাতি আহিয়ে গল। পভা খালি হল, লামডিং খালি হল, কাজিরঙা খালি হল, এতিয়া ওরাঙত হব। হাতি আহিলে এতিয়া পাভত তো মই ভাবো এইবার বরষুণের পিছত এইটো ফরেস্টত একেবারে সোমায় যাব। বুড়া চাপরিত তো মই নিজেও গম নাপাও যে সকলো অলপমান মই আগে গৈছো, ইমান দিন মানুহ কেনেকে মনে মনে আছিল এইটো কথা মইতো বুঝিয়ে নাপাও। কাজিরঙার সন্মুখর খেনিক লৈ আমি হুলস্থুল কৰি থাকিলো, ভিতৰত যে ইমান ডাঙৰ এটা ডাঙৰ সংৰক্ষিত বনাঞ্চল সম্পূর্ণভাবে নষ্ট কৰি দিয়া হৈছিল, আমার মানুহে কেনেকে মানি লৈছিল ইমান দিন মই আচৰিত হৈ আছো। এটা এইটোৰ ওপৰত মই কি কব লাগে, সাংবাদিকৰ কি পৰামৰ্শ এইটো লৈ লওঁ, নহলে আকৌ মই তাতে খালি কৰিব গলে তো আপোনালোকে মানৱীয় ষ্টৰি আৰম্ভ কৰি দিব, গতিকে মুখ নচুৱাই পেলাই নিউজ পাব খুজিলে নহব। তো গতিকে সাংবাদিকসকলে কি বিচাৰিছে লিখি দিলে হল। ৰাজগাঁৱত এভিকশন চলিব, এটা কিয় নচলিব? ৰাজগাঁও মানে কি এৰি দিয়া নেকি বস্তু, বনভূমি ৰাজগাঁও সবতে এভিকশন চলিব। অসমত বটদ্রবাত যে এভিকশন চলিছিল এইটো ৰাজগাঁৱতে তো চলিছিল, আমাৰ ঢলপুৰত যিটো চলিছিল এইটোতো ৰাজগাঁৱতে চলিছিল। মুঠতে চৰকাৰী মাটি বেদখল কৰিলে এভিকশন হ'ব। নাই দিয়া বিধায়কে বাধা, নাই নাই, নুৰুল হুদাই যথেষ্ট কোঅপাৰেট কৰিছে চৰকাৰক। নুৰুল ৰূপহীৰ বিধায়ক নুৰুল হুদা, লাহৰী ঘাটৰ বিধায়ক নজৰ, ধিঙৰ বিধায়ক আমিনুল, তেখেতসকলে বহুত সহায় কৰিছে এই এভিকশনটো। তেওঁলোকে সহায় নকৰিলে হয়তো ইমান পিছফুলি নহলহেঁতেন। তেওঁলোকে যথেষ্ট, কালিও দিনত 4-5 বাৰ মোৰ লগত কথা পাতি আছে, আৰু তেওঁলোকে যথেষ্ট সহায় কৰিছে। আৰু তেওঁলোকে দেখুৱাই দিছে যে অমুকৰ মাটি আছে, অমুকৰ মাটি নাই, গতিকে তেওঁলোকৰ পৰা আমি কোনো বিধায়কৰ পৰা একো অসুবিধা পোৱা নাই। কোনে সমালোচনা কৰিছে, কোনটো প্ৰক্ৰিয়া? নাই নাই, আমচুৱে মোকতো ফোন কৰি ধন্যবাদ জনাইছে। না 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 না, এইটো ভুল কথা। আমচুৱে চাইল্ড মেৰেজৰ ক্ষেত্ৰত মই মুখ্যমন্ত্ৰী হোৱাৰ প্ৰথম দিনাখন মোৰ যিমান দূৰ মনত আছে 15 দিনৰ ভিতৰত মোক লগ কৰি তেওঁলোকে মোক কৈছিল যে আপুনি চাইল্ড মেৰেজৰ এগেইনষ্টত বলিষ্ঠ পদক্ষেপ লওক। অসমৰ কোনেও বিৰোধিতা কৰা নাই, আমচুৱেও বিৰোধিতা কৰা নাই। আপোনালোকে টিভিত মাতি নি জোৰ কৰি সুধি থাকিলে কিবা কৈ দিয়ে, কিন্তু মোকতো হোৱাটছআপ চবৰ লগতে মই সম্পৰ্কত আছো, কোনেও বিৰোধিতা কৰা নাই। আমচুৱেতো ছাপোৰ্ট কৰিছে, বিৰোধিতা কৰাটো বাদ দিয়ক, আমচুৱে যথেষ্ট সহায় কৰিছে। আনকি আমচুৰ নিজৰ অফিচ বিয়েৰা এৰেষ্ট হৈছে, তথাপিতো তেওঁলোকে প্ৰতিবাদ কৰা নাই।